Good morning. Good morning. Good morning from Hauliang. Ami goi asu Kaho Kibitu. Kaho hold the first village of India. Aru Kibitu the easternmost road of India. Aru ekhole Dong Hol Jikhon Gaon. So, I am the first sunrise in India. I am the two. So, I am highly on what Kali Palo here at Bukon Hotel. As a hotel, I am in a room Nepal. So, guests are full. That's what I do. Sakit House as a Tatuami Nepal. So, I am a resort of Naraz on a snake cordile. A resort of Nile. But I am a ten court Hakilu. আমি তিনজন আৰু আমাৰ লগৰ কেইজনমান আছে হেৰি দুজনমান চাৰ্কিট হাউচত থাকিলে আৰু দুজনমান ইফালে আগবাঢ়ি গৈছে এইফালে বেলেগত হোটেল পাম নেকি বুলি কিন্তু মই যিমান দূৰ জানো এইফালে হোটেল নাই হয়তো যদি ৱালঙত আছে তাত আছেগৈ ইয়াত নেটৱৰ্ক নাপায় অকল এয়াৰটেল পায় চ' আমি চবকে কণ্টেক্ট কৰিব পৰা নাই এতিয়া ৰাতিপুৱাহে আমি অতিথি লৈ আছোঁ আমি ইয়াত তেনেকৈ পাৰিলে কণ্টেক্ট কৰি ল'ম গোটেইকেইজনক আৰু লগ হৈ যাম আমি এই তিনিজন একেলগতে গৈ আছোঁ চ' আপোনালোকে চাই থাকক আমাৰ জাৰ্ণিটো কালি ৰাতি আমি এইটো টেণ্টতে থাকিলোঁ এখন একচুৱেলি এখন ৰিজৰ্ট হয় ইয়াত তাৰমানে এতিয়া ৰেষ্টৰ হৈ আছে ৰেষ্টুৰেণ্ট আৰু এইডোখৰত লজ বনাই আছে তেওঁলোকে চ' আমি কালি ভাল প্লেচ এটাতে আমি ষ্টে কৰিব পালোঁ আৰু কাষেদি এখন বৈ গৈ আছে লোহিত নৈ বেলেগ কাৰেণ্ট চ' এইফালে কি বনি আছে পাহাৰ মেগী আৰু কফি বনাইছোঁ মেগী আৰু কফি পাহাৰৰ কি মেগী সেইটোৱে কৈছোঁ পাহাৰৰ কি মেগী পাহাৰৰ সেই যে ষ্টেটাছবোৰ দিয়ে যে লেহ লাডাখ যাওঁতে মেগী বনাই খায় আচ্ছা তো মেগী এইটো আঞ্জাও মেগী এইটো আঞ্জাও মেগী খাই লওঁ খাই লওঁ খাই লওঁ আজি কি হব আজি আমাক বতৰে ঢোকা দি দিছে বতৰে ঢোকা নাই দিয়া মই নেটত চাই আহিছিলো বৰষুণ দিব বুলি ঠাণ্ডা ষ্ট্ৰং হৈ খাইছে চ' আজি হব এডভেঞ্চাৰ নেক্সট লেভেল আজি বোকা বোকা হব আজি বোকা বোকা হয় পানী পানী হগা পানী পানী ৰোড ট্ৰিপ হগা নেক্সট লেভেল এডভেঞ্চাৰ বৰ দুখত হাঁহিছে ল'ৰাটো দুখত মানে একদম বৰ ভাবিছিলো চানৰাইজটো ধুনীয়াকৈ চাম আৰু একদম পূৰা গৈ এতিয়া বৰষুণ দি দিলেতো ডাইৰেক্ট ইয়াত লেণ্ডশ্লাইড নে কি বুলি কয় যে ক'ব মাল খহি আহে দেখা ব্লক আকৌ এইখন কি বুলি কয় যে বুলডজাৰ নে কি বুলডজাৰ এই অঁতৰা বহিল কৰিব চ' সেইকাৰণে সোনকালে ওলাব লাগে মইতো ৰেডি হৈ গ'লো মাল চাল পুৰা একদম পলিথিনত মানে মোৰ যি আছিলে আৰু কাপোৰ চাপোৰ চব পলিথিনত ভৰাই দিছোঁ বাকী এটি এতিয়া পেকিং কৰি আছে মইতো ৰেইনকোট পিন্ধিও ৰেডি
বরষুণ দেখি পিনে মন হেমেকি গেছে, দুই নম্বর, এক নম্বর, চারি নম্বর। চ আজি কি হয় দেখা যাক। বাঘর লাগিছে ইয়াতে ঘুরি দিছো। আমি আজি আকৌ রাইডটো কন্টিনিউ কৰিব লৈছো। কালি আমি আছিলোঁ এই তলত, এইখন রিজর্টখন আছে, আমি ইয়াতে আছিলোঁ এই ব্রিজখনৰ তলত। তারপর এইটো ভিউটো, এটা সেই লগৰকেইটা ওলাই আহিছে, মইতো ওলাই আহিলোঁ, যাওঁ যাওঁকে আছোঁ। ইয়াতে পেকিং চেকিং কৰি ওলাই আহিছে লাহেকে। বলা বলা, ডে টু, আজি ডে টু, যাব লাগে যাব লাগে যাব লাগে যাব লাগে বলা বলা, বহুত দেরি রখিল কাহু। আমি এটা এই পাহাড়ত কষ্ট, সেই পাহাড়ত কষ্ট, হেভি হেভি কষ্ট, কিনে যাব লাগিব তেনেকে পুরা মেপ চাই লৈছে। মজা মজা, বলা বলা, বেশি দেরি করে লাভ নাই, আমি গৈ থাকো। কাহু কিবি টু দং, আলটিমেটলি ঘটনাটো কি হল, রাস্তাটো গৈ তাত শেষ হৈছে, তাৰপৰা আমি ৰিটাৰ্ণে মাৰিব লাগিব। ৰং টাউন মানে কি, এতিয়া বেলেগটো ৰাস্তাই নাই ন, চিধা ৰাস্তাটো কত চিধা, আমি যৰ পৰা এইফালে ওপৰলৈ উঠি দিলো চিধা যোনটো ৰাস্তা গুচি গৈছিলে, সেইটো একচুৱেলি টংলৈ। আৰু হেৰি কিবিটো, সেইটো একেটা ৰাস্তাতে পৰিব। এতিয়া আমি দং মাৰিব দৰকাৰ নাই, তুমি হেৰি মাৰা, কাহো মাৰা, ইয়াতো মেপে বেলেগ কথা কৈছে। চ' মেপ চেক কৰি আছে, নেটৱৰ্কো ভালকৈ নাই, ৰং টাৰ্ণ দেখাইছে, ক'ত যাম নেজানো। ৰং টাৰ্ণ মুভি হৈ যাব নেকি, এই মাখি নিচিনা এই পোকখন ক'ৰ পৰা আহিব, মই ৰখিলে এনেকুৱাখন কৰে। কেতিয়াও বিশ্বাস কৰি আহিব নালাগে, গুগল মেপেনো কৈছে এইটো কিবিটো ৰাস্তাই নহয়, কিন্তু ৰাস্তা এটাই আছে। চ' এইটোৱে হ'ব লাগে, আৰু মই যিমান অফলাইন মেপত চাইছোঁ মানে এইটো ৰাস্তাই হয়। চ' আমি আগবাঢ়ি গৈ থাকোঁ, মোৰ লগৰকেইটা গ'লে এতিয়া বহুত কনফিউজ হৈ আছিলে, মই কৈছোঁ নহয় এইটোৱে ৰাস্তা হয়, ব'লা গৈ থাকোঁ, চাওঁ দেখি হয়। চ' ৰাইজ, আমি এটা ভুল ৰাস্তাত গুচি গ'লোঁ প্ৰথমতে হাইলুঙৰ পৰা আজি ৰাতিপুৱা। সেইফালে আমি 12 কিলোমিটাৰ উঠি দিলোঁ, তাৰপৰা মোৰ লগতে কৈছে মেপত ভুল ৰাস্তা দেখাইছে, মই কৈছোঁ হয় এইটো ৰাস্তা এটাই ৰাস্তা হয়, ইটো বেলেগ এটা টাৰ্ণত তাৰমানে আমি এইফালে উঠি দিলোঁ ভাল ৰাস্তা দেখি, বেয়া ৰাস্তাটোদি আহিব লাগিছিলে। সেইফালে আমি 12 কিলোমিটাৰমান গৈ পিনে এখন গাঁৱত সুধিলোঁ যে এইফালে বোলে ভুল ৰাস্তা বুলি তেওঁলোকে ক'লে, কনফাৰ্ম কৰিলে। তাৰপৰা আমি ঘূৰি আহিলোঁ, ঘূৰি আহি এইফালে আকৌ এতিয়া কিমান আহিলোঁ, আমি 24 কিলোমিটাৰমান আকৌ আহি এতিয়া ৰোড ব্লক কাম চলি আছে, বুলডোজাৰ লাগিয়ে আছে, পাথৰ পৰিলে, হেৰি পাথৰ পৰিলে আৰু এতিয়া বুলডোজাৰ লাগি আছে, চব মানুহ ৰখি আছে। এতিয়া ক্লিয়াৰ হৈ যাব, বেছি দেৰি নালাগে বুলি কৈছে, কেতিয়াও 20 মিনিট আধা ঘণ্টা ধৰি লওক আৰু। চ' এতিয়া আমি ইয়াতে চবেই ৱেইট কৰি আছোঁ, ৰাস্তাটো ক্লিয়াৰ হওক। এই দেখিছেনে পাথৰবোৰ, এইবোৰ পৰি থাকে, নতুনকৈ ৰাস্তা বনাই আছে,
সেখানে রোড ব্লক এতিয়া বেশি হয়েছে আর মনসুনটা জাস্ট পার হয়েছে, আমি লগালগ অহা নিচিনা হয়েছে। তো সেয়াই আমি ওয়েট করি, তারপর আগ্রহী যাম। সেইটো কৈছিলে ৰখিবিগে ক'ৰবাত নহয়, সিহঁতি মানে ইমান দেৰিকে কেনে ওলাইছে, 11টা বাজিব। আমি বাৰু ৰাস্তা ভুল কৰিলোঁ, সিহঁতি লাঞ্চ কৰি কিনে সিহঁতি ৰখিলে, সিহঁতি 1 ঘণ্টামান পাছত ওলাম বুলি কৈছিলে। সিহঁতি আচলতে কিলোমিটাৰটো দেখি ওচৰ বুলি ভাবে আৰু। কিন্তু এটা কথা চা, যদিও ৰাস্তাটো ওচৰ কিন্তু গুগল মেপত দেখুৱাই আছে প্ৰায় 3 ঘণ্টামান, 1.6 কিলোমিটাৰ, 1.6 কিলোমিটাৰ 3 ঘণ্টা 30 কিলোমিটাৰকৈ পৰে, 3 ঘণ্টা সময় দেখুৱাইছে। তাৰমানে কেলকুলেশ্যনটো বুজি আছে যে মাজে মাজে ৰখিব লাগিব, সেইটো কাৰণে ৰখিবই লাগিব। ৰোড কনষ্ট্ৰাকশ্যন হৈ আছে আৰু ৰাস্তাটোত ইনে নিয়মমতে ইমান স্পীড যাব দিয়া নাইতো, আমিও ইমান ডুবাব নাই, 60-70 আহিছোঁ, তাতকৈতো ডুবোৱা নাই। চ এতিয়া ৰোড ব্লক ৰখি থাকা আৰু জুলফে সেইটোতো গ'লে আৰু, সেইটো এটা কণ্টেণ্টেই হৈ গ'ল মোৰ কাৰণে, ইয়ে কণ্টেণ্ট হ'ব গিয়া কিয় হোৱা নাই মানে হেৰিটো দেখুৱাইছে মানে ইমান দেৰিকে। আজি ৰোড ট্ৰিপটো বহুত শ্ল' গৈছে, মানে আমি বহুত কিলোমিটাৰ কভাৰ নাই কৰা, আজি 40 কিলোমিটাৰমান কভাৰ কৰিছোঁ। এতিয়া 1টা বাজিলে, চিৱাংটি নেকি বুলি এটা গাঁৱত এখন আছে, এইডোখৰত পাইছোঁহি, এখন হাইডুঙৰ পৰা আহি পিনে ফাৰ্ষ্ট গাঁও, এতিয়া বাকীকেইটা পাইছোঁহি। ৰাস্তাত অলপ ফিল আছে, বাইক স্কিড কৰিছে দেই, সেইটো চবৰ নহ'ব পাৰে, মোৰ স্কিড হৈছে, মোৰ টকা টকাও ভাল হৈ আছে, নতুন টায়াৰ তেতিয়াও স্কিড হৈছে, কিন্তু বাচি গ'লো বাৰু, নপৰিলোঁ। কেচ হৈ গ'ল ন, কি হৈ গ'ল দাঁতত ডাইৰেক্ট বাইক সোমাই গৈছে, আগ চকাটো একদম ফটাক কৰিছে, মানে আগ চকা গোটেই বেইং পূৰা গৈছে, বেইং গ'ল। এতিয়া চলিব নাই বাইক, বাইক চলিব, বাইক তেনেকৈ একো হোৱা নাই, পৰিলে ক'ত, ইয়াৰ পৰা স্কিপ কৰিছো এনেকে গৈ, আহি এখন যদি নথকা হলে মোৰ মানে ডাইৰেক্ট হ'ব টকা, ইয়াত 8 টকা, ইয়াত মানুহ ইয়াত শুনি আছে, আৰু মেইন বচাই দিলে মোক, মোৰ পেনিয়া গৈছে, পেনিয়া গৈ লেচন চাইডৰ পুৰা হেৰি হৈ গ'ল, চাওক কেনেকুৱা হৈ গ'ল অৱস্থা। তাৰপিছত আমাক আকৌ কল বেক কৰিলে, ভাল এটা বস্তু লৈ আহিছিলো আমি, কি লৈ আহিছিলো, ৱায়াৰলেছ ৱাকি টকি, তো এই মালটো ৱাকি টকি লৈ আহিছিলে, আমাক কল বেক কৰিছো, তো এইটো লৈ আহিলে ভাল আৰু, এইটো নেটৱৰ্ক নেপায়, আগত এয়াৰটেল পাইছিলো, এতিয়া এয়াৰটেল নাই, দুটা ওলাই গ'লে কিবা 11,000 টকীয়া পেনিয়া ফুটা ওলাই গ'ল, হাতত কিয় আৰু ক'ত দুখ পালা, দুখ ক'ত পোৱা নাই, এইবোৰ ক'ৰবাত কিবা হৈছে বুলি পোৱা নাই মানে, এতিয়া বাকী দুখ চুখ ক'তো পোৱা নাই, কিন্তু এইটো অকণমান হেৰি হ'ল আৰু, অকণমান একো নাই, এই হাতখন ইয়াত অলপ হেৰি হৈছিলে, 10 টকাৰ কাৰণে বাচি গ'ল, ঠিক আছে এতিয়া বোলা লাহে লাহে গৈ থাকোঁ।
ৱালং আৰু বেছি দূৰ নাই, কিমান কিলোমিটাৰ আছে ৱালং? 5 কিলোমিটাৰ। আৰু এতিয়া কেইটা বাজিলে আজি? 1:30 বাজিলে, 2:30 বাজিলে। ৱালং পালোহি, এতিয়া ক'ত যোৱা হয়, ৱালঙত থকা হয়, দং যোৱা হয়, কি কাহ যোৱা হয় দেখা যাওক। এইডোখৰ পাই গৈছোহি। আমি ৱালং পাই গ'লোহি, এইডোখৰ নাম কি আছে, এটা হোমষ্টে এটা আছে আৰু সেইফালে নৈ গৈ আছে, সেইফালে হোমষ্টে আমি পাম, ক'ৰবাত ক'ৰবাত থাকিব। ভোক লাগিছে, খানা এতিয়া বিচাৰোঁ।